হাই গাইজ, মোৰ ইউটিউব চেনেলৰ আনটা মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ ভাল, আপোনালোকৰ ভালনে? মাঘৰ বিহু যিহেতু পালেহি, সেইবাবে ভাইটিয়ে ভেলাঘৰ বনাইছে। বলকচোন আপোনালোকক দেখুৱাওঁগৈ। ফাইনেলি গাইজ মই পাই গ'লো ভাইটিকো ভেলাঘৰ পাই গ'লোহি আহি পেলাই। দেখিছে আপোনালোকে ভাইটিয়ে ভেলাঘৰ বনাই আছে। সেয়া ভাইটিৰ লগৰটো দেখিছে গাইজ, বেৰ এখন বনাই আছে আৰু এইফালে তিনিখন হ'ল নৰা ভাইটিয়ে কাটি আনিছে পথাৰৰ পৰা। সেইখন এতিয়া বেৰ বনাই আছে, সেই তিনিখন হ'ল, এইখনলৈ হৈ যাব আৰু তাৰপিছত আৰু তলত নৰা পাৰি দিব, হৈ যাব। আপোনালোকৰ ফালে বনাইছে নাই বাৰু ভেলাঘৰ কমেণ্ট কৰি ক'বচোন। আমাৰফালে ভাইটিয়ে বনাই আছে আৰু ভাইটি লগলা। এতিয়া আমি ভেলাঘৰ বনোৱাৰ পৰা গুচি আহিলোঁ। ভেলাঘৰটো হ'লে বাৰু আপোনালোকক দেখুৱাম। এতিয়া সিহঁতি বনাই আছে, কাইলৈ উৰুকা, কাইলৈ ভেলাঘৰটো বনাই হৈ যাব, তেতিয়া আপোনালোকক দেখুৱাম বাৰু। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। ভিডিঅ'টো যদি ভাল পালে তেতিয়া ভিডিঅ'টো লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।